নমস্কাৰ আপোনালোকে চাই আছে দা স্পট অন ষ্টুডিঅ'ত মই সুস্মিতাই বহুতত লৈ আহিছিল ডাঙৰ খবৰ এটা কেইটামান অপৰাধ কৰাৰ পৰা আৰক্ষীসকল বিৰত থাকক যদিহে সেই অপৰাধকেইটা আপোনালোকে কৰে তেনেহ'লে আপোনাৰ যাব পাৰে চাকৰি এতিয়াৰে পৰা মহিলাক অপব্যৱহাৰ কৰিব নোৱাৰিব কোনো আৰক্ষীয়ে যদিহে মহিলাক অপব্যৱহাৰ কৰে নিৰ্যাতন কৰে বা অশ্লীল ব্যৱহাৰ কৰে তেনেহ'লে সেই আৰক্ষী বিষয়াজনৰ চাকৰি যাব পাৰে আনহাতে কৰ্তব্যৰত অৱস্থাত খাকী পোছাকযোৰ পৰিধান কৰি থকা অৱস্থা কোনো আৰক্ষী বিষয়ে এতিয়াৰে পৰা সুৰাপান কৰিব নোৱাৰিব সুৰাপান কৰিলেও তেওঁৰ চাকৰি যাব পাৰে আনহাতে কোনো আৰক্ষী বিষয়ে ঘোষ ল'ব নোৱাৰিব এই কথা বাৰে বাৰে ডিজিপি জিপি সিঙে মন্তব্য কৰি আছে টুইটযোগে জানিবলৈ দি আছে যে দুৰ্নীতি বা কোনো ব্যক্তিৰ পৰা কাম কৰি দিয়া আশা দি প্ৰলোভন দি এতিয়াৰে পৰা লাখে লাখে টকা লুটিব নোৱাৰিব ঘোষ ল'ব নোৱাৰিব কোনো আৰক্ষী বিষয়াই যদিহে ঘোষ লয় তেনেহ'লে তেওঁ চাকৰিৰ পৰা বৰ্খাস্ত কৰা হ'ব আনহাতে যদি আপোনাৰ আয়ৰ তুলনাত কিয়নো আপোনালোকৰ আৰক্ষীসকলৰ দৰমহা কিমান সেয়া সকলো জ্ঞাত সেই আয়ৰ তুলনাত সম্পত্তি যদি অধিক হয় তেনেহ'লে সেই আৰক্ষী বিষয়াজনৰো চাকৰি যাব পাৰে জনাই আছো এই মুহূৰ্তত সবিশেষ আৰক্ষীসকল এতিয়া সাৱধান হ'বৰ হ'ল কেইটামান ভুলৰ বাবে এতিয়া চাকৰি যাব পাৰে আৰক্ষীসকলৰ ঘোষ ল'লে চাকৰি হেৰুৱাব এতিয়াৰে পৰা আৰক্ষীসকলে যিহেতু বহুকেইজন আৰক্ষী বিষয়াক বৰ্খাস্ত কৰা হৈছে ইতিমধ্যে মহিলাসকলক অপব্যৱহাৰ কৰিলেও চাকৰি যাব আৰক্ষী বিষয়াসকলৰ কৰ্তব্যৰত অৱস্থাত সুৰাপান কৰিব নোৱাৰিব কোনো আৰক্ষী বিষয়াই আয়ৰ তুলনাত অধিক সম্পত্তি হ'লেও চাকৰি হেৰুৱাব পাৰে এতিয়াৰে পৰা আৰক্ষীসকলে থানাৰ প্ৰতিজন আৰক্ষীক দিয়া হ'ব কেৱল এদিনৰ ছুটি জনাই কৈছে এই মুহূৰ্তৰ সেই ডাঙৰ খবৰ অসমৰ ডিজিপি জি পি সিং তথা অসমৰ প্ৰশাসন আৰক্ষী বিষয়াসকল লগতে অসমৰ মুখ্যমন্ত্ৰীৰ বৈঠকত বহি এই সিদ্ধান্ত লৈছে আৰক্ষীসকলৰ ওপৰত কিয়নো জোনমনি ৰাভাৰ ঘটনাৰ পিছতেই আৰক্ষীসকলৰ কলা অধ্যায় ফাদিল হৈ পৰিছিলে আৰক্ষীসকলৰ মুখা খোল খাইছিলে দুৰ্নীতিগ্ৰস্ত আৰক্ষীৰ তালিকাৰ যিখন তালিকা সেই তালিকাখন দীঘল হৈ গৈ আছিলে তাত নাম সন্নিৱিষ্ট হৈ গৈ আছিলে আৰু তাৰ পিছতে এনেধৰণৰ কিছুমান কঠোৰ নিৰ্দেশনা কঠোৰ সিদ্ধান্ত ল'বলৈ বাধ্য হৈছে অসমৰ ডিজিপি জি পি সিং এতিয়াৰে পৰা আৰক্ষীসকল সাৱধান হ'বৰে হ'ল সাৱধান নহ'লে কেইটামান অপৰাধৰ পৰা যদিহে এতিয়াৰে পৰা আৰক্ষী বিষয়াসকল আঁতৰি নাথাকে তেনেহ'লে চাকৰি যাব পাৰে আপুনি কষ্টত পোৱা চাকৰিটো আপোনাৰ হাতৰ পৰা গুচি যাব পাৰে বৰখাস্ত কৰিব পাৰে আপোনাক চাকৰিৰ পৰা কেইটামান ভুলৰ বাবে সেই ভুলকেইটা দৰাচলতে সেই ভুলৰ পৰা আপুনি এতিয়া আঁতৰি থাকক যদিহে সেই ভুল পুনৰ কৰে দুহাৰি থাকে সেই ভুলকে তেতিয়াহ'লে আপোনাৰ চাকৰি এতিয়া যোৱাটো বাধ্যতামূলক ঘোষ ল'লে চাকৰি হেৰুৱাব আৰক্ষীয়ে কেইদিনমান পূৰ্বে ঘোষ লৈ কেইবাজনো আৰক্ষী বিষয়া বৰ্খাস্ত হৈছিলে কিয়নো ঘোষ লোৱাৰ যিখন তালিকা যিসকল আৰক্ষী বিষয়াই বহু বছৰ আগতে কোনো ব্যক্তিৰ পৰা ঘোষ লৈছিলে খাকী পোছাকযোৰৰ নামত তেওঁলোকে লাখে লাখে টকা লুটিছিলে দুৰ্নীতিগ্ৰস্ত লোকৰ পৰা টকা লৈছিলে কাৰোবাক কাম কৰি দিয়াৰ প্ৰলোভন দি টকা লৈছিলে সেই আৰক্ষী বিষয়াসকলৰ ইতিমধ্যে তালিকা প্ৰস্তুত কৰা হৈছে বহু বছৰ আগৰো আৰক্ষী বিষয়াসকলৰ নাম সন্নিৱিষ্ট হৈছে যোনে বহু বছৰ আগতেই টকা লৈছিলে কোনো ব্যক্তিৰ পৰা ঘোষ লৈছিলে সেই আৰক্ষী বিষয়াসকলক এতিয়া বৰ্খাস্ত কৰি থকা হৈছে দ্ৰুতগতিত সেই অভিযান চলি আছে বৰ্খাস্ত কৰি থকা হৈছে ডিজিপি জি পি সিঙে টুইটযোগে জানিবলৈ দিছে আমাক বহুকেইটাই খবৰ আৰু সেই আৰক্ষী বিষয়াসকলক বৰ্খাস্ত কৰা হৈছে ইতিমধ্যে আৰু এতিয়াৰে পৰা পুনৰ তেওঁ এই নিৰ্দেশনা জাৰি কৰি দিছে যে ঘোষ লোৱা আৰক্ষী বিষয়াসকল সাৱধান হওক এতিয়াৰে পৰা দুৰ্নীতি নচলিব অসম আৰক্ষীত অসম আৰক্ষীয়ে খাকী পোছাকযোৰ পৰিধান কৰি জনসাধাৰণৰ পৰা দাবী ধমকিৰে লাখে লাখে টকা লুটিব নোৱাৰিব কোনো ধৰণৰ কলা ধন লুটিব নোৱাৰিব এতিয়াৰে পৰা অসম আৰক্ষীয়ে সেয়া কঠোৰ নিৰ্দেশনা জাৰি কৰি দিছে অসমৰ প্ৰশাসনে ডিজিপি জি পি সিঙে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আৰু যোনে এতিয়া সেই ঘোষ লয় বা টকা লয় কোনো ব্যক্তিৰ পৰা টকা লয় দাবী ধমকি দি টকা লয় বা কোনো কামৰ ক্ষেত্ৰত সমাধান কৰিম বুলি সেই কামটো লাখে লাখে টকা লোটে সেই আৰক্ষী বিষয়াসকল বৰ্খাস্ত হোৱাটো এতিয়াৰে পৰা বাধ্যতামূলক মহিলাসকলক অপব্যৱহাৰ কৰিলেও চাকৰি যাব আৰক্ষীৰ নলবাৰী ঘগ্ৰাপাৰ থানাত যি এটা কাণ্ড জঘন্য কাণ্ড সংঘটিত হৈছিলে তাৰ পিছতে এই ক্ষেত্ৰত কঠোৰ হৈ পৰিছে অসমৰ ডি জি পি জি পি সিং কিয়নো ঘগ্ৰাপাৰ থানাত এগৰাকী আৰক্ষী নিলম্বিত অ' চি
বিমান রয় এগৰাকী কিশোরীক নির্যাতন করেছিল, অশ্লীল ভাষা প্রয়োগ করেছিল, মানসিক নির্যাতন করেছিল আর উলঙ্গ করে ফটো মারিছিল, এক জঘন্য কাণ্ড সংঘটিত করেছিল। তারপরে টুলপার লাগিছিল, প্রশাসনিক বিষয়াসকলের মাজত টুলপার লাগিছিল, আরক্ষীর মাজত টুলপার লাগিছিল, কিয়নো আরক্ষীর খাকি পোশাক জোড়ত কলা দাগ খানিছিল সেই বিমান রয় নামের লম্পট ওসিজনে। আর তারপরে সেই বিষয়ক লো কঠোর হয়ে পড়েছে ডিজিপি জিপি সিং। এটারপরা মহিলা সকলক নির্যাতন চলাব নিব, মহিলা সকলক অশ্লীল ব্যবহার করব নিব, অপব্যবহার করব নিব কোনো আরক্ষী বিষয়া। যদিহে এনে ধরনের কথা কানত পড়ে বা চকুত পড়ে তাহলে লগালগে সেই আরক্ষী বিষয়াজনের উপর একশন লওয়া হব, চাকরিরপর বরখাস্ত করা হব, গ্রেপ্তার করা হব। জনাই গেছে এই মুহূর্তের সেই ডর খবর, কর্তব্যরত অবস্থাত সুরাপান করব নিব কোনো আরক্ষী বিষয়ায়। কর্তব্যরত অবস্থাত যেটা অন ডিউটি থাকে বা যেটা এজন আরক্ষী বিষয়ায় খাকি পোশাক জোড়ত থাকে সেই সময়ত সুরাপান করব নিব, সুরাপান করলে চাকরি যাব, চাকরিরপর বরখাস্ত করা হব। যদি খাকি পোশাকজোর পরিধান করে অন ডিউটি সুরাপান করে তেনহলে সেই আরক্ষী বিষয়াজনের এটা চাকরি যাব। দ্রুতগতির অভিযান চলিব এটা ইমূরেরপর সিমূরলে প্রতিখন থানায় থানায় এটা দ্রুতগতির অভিযান চলিব। খাকি পোশাক জোড়ত সুরাপান করা এটি আরক্ষী বিষয়াক পালে লগে লগে সেইদিনাই বরখাস্ত করা হব চাকরিরপর। আয়ের তুলনায় অধিক সম্পত্তি হলেও চাকরি হেরুয়াব আরক্ষী। আয়ের তুলনায় যদি অধিক সম্পত্তি হয় কেন আরক্ষী সকলের দরমহা কিমান সেয়া সকলো জ্ঞাত। তারপর সেই আয়ের তুলনায় যদি সম্পত্তি অধিক হয় সেই সম্পত্তি হয়তো দুর্নীতি করিয়ে হব লাগিব। যদি আয়ের তুলনায় অধিক সম্পত্তি হয় তেনহলে সেই আরক্ষী বিষয়াজনেরও চাকরি যাব। কেনো জুনমণি রাভার ঘটনার পিছত আভাজ্যোতি রাভা হয়বরগাঁও থানার আইসি আভাজ্যোতি রাভার নাম বিশেষভাবে সাঙুর খাইছিল। তিনি বছরতে কোটি কোটি টকার গৰাকী হয়েছিল, চারি পাঁচখন বিলাসী বাহন আসে, পাঁচমহলে অট্টালিকা তৈরি করেছিল, কিন্তু ইমান টাকা কত পালে বলে সকলে দাবি উত্থাপন করেছিল। রাইজে দাবি উত্থাপন করেছিল যে তিনি বছর চাকরিকালত আভাজ্যোতি রাভায় ইমান টাকা কত পালে। আর তারপরে এটা তৎপর হয়ে পড়েছে ডিজিপি জিপি সিং। এটারপর আয়ের তুলনায় যদি অধিক সম্পত্তি থাকে আরক্ষী বিষয়াসকলের সেয়া নিরীক্ষণ করা হব, সম্পত্তির বিষয়ে তালিকা প্রস্তুত করা হব, প্রতিজন আরক্ষী বিষয়ার তালিকা প্রস্তুত করা হব সম্পত্তির বিষয়ে জানি। আর তারপরে যদি আয়ের তুলনায় সম্পত্তি অধিক হয়, অধিক সম্পত্তি গৰাকী হয়, কোটি কোটি টকার গৰাকী হয়, তেনহলে সেই আরক্ষী বিষয়ারও এটা চাকরি যাব। কেনো এটা জ্ঞাত হয়ে পড়ব সকলো যে দুর্নীতি করে টাকা লুটিছে, ঘুষ লৈছে, রাইজরপর রাইজর মূরত রাম টাঙন সোধায় দাবি ধমকি দিয়ে খাকি পোশাক জোড়ক ব্যবহার করে ঘুষ লৈছে আর সেই ঘুষর টকায় কোটিপতি বনিছে। সেয়ে আয়ের তুলনায় যদি অধিক সম্পত্তি থাকে তেনহলে সেইজন আরক্ষী বিষয়াকো এটা গ্রেপ্তার করা হব। লগতে থানার প্রতিজন আরক্ষীক দিয়া হব কেবল এদিনের ছুটি। থানার প্রতিখন জেলার প্রতিখন থানার আরক্ষী বিষয়াসকলক এতিয়া এদিনের বাবেহে ছুটি দিয়া হব। এই মন্তব্য করেছে ডিজিপি জিপি সিংয়ে। জনাই গেছে এই মুহূর্তের সেই ডর খবর যে আরক্ষী সকল এতিয়া সাবধান হবর হল, কেটামান ভুলের বাবে এতিয়া চাকরি যাব পারে আরক্ষী সকলের। ঘুষ ললে চাকরি হেরুয়াব আরক্ষীয়ে, মহিলা সকলক অপব্যবহার করলেও চাকরি যাব আরক্ষীর, কর্তব্যরত অবস্থাত সুরাপান করব নিব কোনো আরক্ষীয়ে, আয়ের তুলনাত অধিক সম্পত্তি হলেও চাকরি হেরুয়াব আরক্ষীয়ে, থানার প্রতিজন আরক্ষীক দিয়া হব কেবল এদিনের ছুটি। জনাই গেছে এই মুহূর্তের সেই ডর খবর। চলাই গেছে এই মুহূর্তের সেই ডর খবর, একটা বিগ ব্রেকিং যে আরক্ষী সকল এটা সাবধান হবর হল, যদিহে আপনি কেটামান অপরাধ করে সেই অপরাধ কেটার বিনিময়ত আপনার এটা চাকরি যাব পারে, সেই অপরাধ কেটা কি কি ভালদরে মন করে শুনি লব, সেই অপরাধ কেটা কি কি, যদিহে সেই অপরাধ কেটা করে তেনহলে আপনার চাকরি এদিনের ভিতরতে যাব, আপনার চাকরিরপর বরখাস্ত করা হব আর লগতে আপনার গ্রেপ্তার করা হব। কেটামান ভুলের বাবে এটা চাকরি যাব আরক্ষী সকলের, ঘুষ ললে চাকরি হেরুয়াব আরক্ষীয়ে, পুনর্বার জানাইছো ঘুষ ললে যদিহে দুর্নীতিপরায়ণ কামত লিপ্ত হয়, যদিহে জনসাধারণের মূরত মাধমার দি ঘুষ লয়, যদিহে কোনো কামর সমাধান করে দিম বলে আরক্ষীর খাকি পোশাক জোর পিঁধি
দাবী ধমকিৰে কাৰোবাৰ পৰা ঘোষ লয়, আৰক্ষী খাকি পোছাকযোৰ ব্যৱহাৰ কৰি কাৰোবাৰ পৰা ঘোষ লয়, তেনেহলে সেই আৰক্ষীসকল এতিয়া সাৱধান হৈ যাওক, আপোনালোকৰ বেয়া দিন আহি আছে। এতিয়াৰ পৰা আপোনালোক বৰখাস্ত হ'ব পাৰে, চাকৰি যাব পাৰে, আপুনি কষ্টত পোৱা চাকৰিটো আপোনাৰ হাতৰ পৰা গুচি যাব পাৰে যদিহে আপুনি ঘোষ লয়। এটা গুৰুত্বপূৰ্ণ কথা, যদি ঘোষ লয় লগালগে বৰখাস্ত কৰা হ'ব। ইতিমধ্যে ডিজিপি জিপি সিঙে বহুকেইজন আৰক্ষী বিষয়াক ঘোষ লোৱাৰ নামত বৰখাস্ত কৰিছে আৰু সেই অভিযান দ্ৰুত গতিত চলি থাকিব যেতিয়ালৈকে অসম আৰক্ষী নিকা হৈ নপৰে, যেতিয়ালৈকে অসম আৰক্ষীৰ ভিতৰ চোৱা ফুপুলা হৈ নাথাকে বা অসম আৰক্ষী এনেধৰণৰ দুৰ্নীতিত লিপ্ত নহয়, কুনীতিত লিপ্ত নহয়, তেতিয়ালৈকে এই অভিযান মাৰাথন অভিযান দ্ৰুত গতিত চলি থাকিব। যিসকলে ঘোষ লয় তেওঁলোকক বৰখাস্ত কৰি যাব এফালৰ পৰা। মহিলাসকলক অপব্যৱহাৰ কৰিলেও চাকৰি যাব এতিয়াৰ পৰা আৰক্ষীৰ। যদি মহিলাসকলক কোনো আৰক্ষী বিষয়াই বেয়া ব্যৱহাৰ কৰিছে, অশ্লীল ব্যৱহাৰ কৰিছে, কোনো যদি মহিলাক নিৰ্যাতন চলাইছে, তেনেহ'লে আপোনাৰ চাকৰি লগালগ যাব, বৰখাস্ত কৰা হ'ব আপোনাক চাকৰিৰ পৰা। ঘগ্ৰাপাৰ থানা, নলবাৰী ঘগ্ৰাপাৰ থানাৰ যি ঘটনা, সেই ঘটনাটোৱে জোকাৰি গৈছে অসম। এগৰাকী কিশোৰীক থানাৰ ভিতৰত অন ডিউটি খাকি পোছাকত এজন লম্পট অ' চি, বিমান ৰয় নামৰ লম্পট অ' চিয়ে সেই কিশোৰীগৰাকীক নিৰ্যাতন কৰিছিলে, মানসিকভাৱে অশ্লীল ভাষা প্ৰয়োগ কৰিছিলে, উলংগ কৰি ফটো মাৰিছিলে, এটা নিৰ্লজ্জ কাণ্ড সংঘটিত কৰিছিলে। তাৰপিছতে কঠোৰ হৈ পৰিছে এই বিষয়ক লৈ বিজেপি জিপি সিং আৰু মন্তব্য কৰিছে তেওঁ, যদিহে এতিয়াৰে পৰা কোনো আৰক্ষী বিষয়াই কোনো মহিলাক নিৰ্যাতন কৰে মানসিকভাৱে বা অশ্লীল ভাষা প্ৰয়োগ কৰে, অপব্যৱহাৰ কৰে, সেই আৰক্ষী বিষয়াজনৰ বিৰুদ্ধে লগালগ একশ্যন লোৱা হ'ব, তেওঁক গ্ৰেপ্তাৰ কৰা হ'ব, তেওঁক চাকৰিৰ পৰা বৰখাস্ত কৰি দিয়া হ'ব। কৰ্তব্যৰত অৱস্থাত সুৰাপান কৰিব নোৱাৰিব কোনো আৰক্ষীয়ে। এতিয়াৰে পৰা আপুনি অন ডিউটি বা খাকি পোছাকযোৰ পৰিধান কৰি এতিয়াৰে পৰা সুৰাপান কৰিব নোৱাৰিব। যদিহে আপুনি অন ডিউটি বা খাকি পোছাকযোৰ পৰিধান কৰি সুৰাপান কৰে, সেই কথা যদি ডিজিপি জিপি সিঙৰ কাণত পৰে বা তেওঁৰ চকুত পৰে, তেনেহ'লে লগালগে আপোনাক বৰখাস্ত কৰা হ'ব, লগালগে আপুনি চাকৰি বাদ দিব লাগিব। সেয়েহে এতিয়া সাৱধান হওক, অন ডিউটি থাকোঁতে, খাকি পোছাকযোৰ পৰিধান কৰি থাকোঁতে কোনো আৰক্ষী বিষয়াই এতিয়াৰে পৰা সুৰাপান কৰিব নোৱাৰিব। জনাই গৈছে এই মুহূৰ্তৰ সেই ডাঙৰ খবৰ। লগতে আয়ৰ তুলনাত অধিক সম্পত্তি হ'লেও চাকৰি হেৰুৱাব আৰক্ষীয়ে। আয়ৰ তুলনাত আপোনাৰ দৰমহা কিমান সেয়া সকলো জ্ঞাত, আৰক্ষী বিষয়াসকলে কিমান দৰমহা পায় সেয়া সকলো জ্ঞাত, আৰু সেই আয়ৰ তুলনাত যদিহে সম্পত্তি অধিক হয়, কোটি টকাৰ গৰাকী হয় কোনো আৰক্ষী বিষয়া, যিদৰে আভাজ্যোতি ৰাভাৰ নাম সাঙুৰ খাইছিলে কোটি টকাৰ গৰাকী বুলি, জোনমণি ৰাভাৰ ঘটনাৰ পিছতে আভাজ্যোতি ৰাভাৰ নাম বিশেষভাৱে সাঙুৰ খাইছিলে। তেওঁ তিনি বছৰ চাকৰিকালতে হ'বৰ গাঁও থানাৰ তেওঁ আই চি আছিলে আৰু তিনি বছৰ চাকৰিকালতে তেওঁ কোটি কোটি টকাৰ মালিক হৈছিলে, পাঁচমহলীয়া অট্টালিকা তৈয়াৰ কৰিছিলে, চাৰিখন পাঁচখন তেওঁ বিলাসী গাড়ী ক্ৰয় কৰিছিলে আৰু তাৰপিছতে টোলপাৰ লাগিছিলে অসমত যে আভাজ্যোতি ৰাভাই তিনি বছৰ চাকৰি জীৱনতে ইমান টকা ক'ৰ পৰা পালে, হয়তো তেওঁ ঘোষ লৈছে, নহয়তো তেওঁ দুৰ্নীতিগ্ৰস্ত লোকৰ লগত মিলিত আছে, যাৰ জৰিয়তে তেওঁ সেই লোকসকলক, দুৰ্নীতি কৰা লোকসকলক, নকল সোণৰ ব্যৱসায়ীসকলক, ড্ৰাগছ সৰবৰাহকাৰীসকলক, চোৰ ডকাইতসকলক তেওঁ গ্ৰেপ্তাৰ নকৰি টকা লয় আৰু তেওঁলোকক কুৰুঙাই দি পলুৱাই দিয়ে, তেনেধৰণৰ এক মন্তব্য, তেনেধৰণৰ এক সন্দেহ কৰিছিলে অসমৰ ৰাইজে আৰু তাৰপিছতে কঠোৰ হৈ পৰিছিলে এই বিষয়ক লৈ ডিজিপি জিপি সিং আৰু তাৰপিছতে এইবাৰ তেওঁ উল্লেখ কৰিছে, মন্তব্য কৰিছে, যদিহে আয়ৰ তুলনাত আপোনাৰ সম্পত্তি অধিক হয় সেয়া তালিকা প্ৰস্তুত কৰা হ'ব, অসম আৰক্ষীসকলৰ সম্পত্তি কিমান আছে, কোনে কিমান সম্পত্তিৰ মালিক হয় সেয়া নিৰীক্ষণ কৰি তালিকা প্ৰস্তুত কৰা হ'ব আৰু সেই তালিকাৰ ভিত্তিত এজন এজনকৈ বৰখাস্ত কৰা হ'ব যদিহে আপোনাৰ আয়ৰ তুলনাত সম্পত্তিৰ সংখ্যা বেছি। জনাই গৈছে এই মুহূৰ্তৰ শেষ খবৰ। লগতে থানাৰ প্ৰতিজন আৰক্ষীক দিয়া হ'ব কেৱল এদিনৰ বাবে ছুটী। এতিয়াৰে পৰা প্ৰতিখন অসমৰ জিলাৰ প্ৰতিখন থানাৰে আৰক্ষীসকলক এদিনৰ বাবেহে ছুটী প্ৰদান কৰিব। জনাই গৈছে এই মুহূৰ্তৰ শেষ খবৰ।